নমস্কাৰ মই অনুশ শৰ্মাই আপোনালোকক আপোনালোকৰ মৰমৰ ইউটিউব চেনেল অনুশ এণ্টাৰটেইনমেণ্ট চেনেললৈকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক কুশলে আছে। আহকচোন আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া আজি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ চাওক এক অদ্ভুত যোগাসন। আপোনালোক ভিডিঅ'টো শেষলৈকে চাই গৈ থাকক আৰু যদি চেনেলত নতুনকৈ কৰিছে ভিডিঅ'টো তেন্তে চেনেলটো ছাবস্ক্রাইব কৰক আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিয়ক আৰু চাওক ভিডিঅ'টো কেনেকুৱা পায়। অদ্ভুত যোগাসন আপোনালোকৰ মাজলৈ লৈ আহিছোঁ আৰু ভিডিঅ'টো ভাল লাগিলে শ্বেয়াৰ কৰিব, লাইক কৰিব, কমেণ্ট কৰিব। চাওক এতিয়া ভিডিঅ'টো উপভোগ কৰক। চাওক না কি যোগাসন, শূন্যতে যোগাসন। আপোনাৰ চাওক না অদ্ভুত যোগাসন, হয়তো আপোনালোকে আগতে দেখা নাছিলে চাগে। চাওক ৰছী এডালত ওলমি কেনেকৈ যোগাসন কৰিছে, চুলিত ৰছী বান্ধি ওপৰত ওলমি ওলমি শূন্যতে। চাওক না, চাওক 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 চাওক, সঁচাকৈ অদ্ভুত যোগাসন। আপোনালোকে উপভোগ কৰক ভিডিঅ'টো, সঁচাকৈ আচৰিত। চাওক চাওক না ওপৰৰ, চাওক না, সঁচাকৈ আচৰিত। মই জীৱনত প্ৰথমবাৰ দেখিছোঁ এনেকুৱা যোগাসন, সঁচাকৈ আচৰিত দেই। উন্নতে যোগাসন চাওক আপোনালোকে, চুলিত ৰছীডাল বান্ধি ওলমি চাওক না কেনেকৈ ওলমি যোগাসন কৰি আছে। আপুনি চাওক আগলৈ আৰু অদ্ভুত যোগাসন দেখিব পাব। চাওক না আচৰিত যোগাসন, সঁচাকৈ আপোনালোক ভিডিঅ'টো উপভোগ কৰক। আৰু যদি নতুন ভিডিঅ'টো উপভোগ কৰিছে তেন্তে ভিডিঅ'টো পাগল হৈ যাম সঁচাকৈ দে। আচৰিত যোগাসন দেখ, সঁচাকৈ দে, জীৱনত প্ৰথমবাৰ এনেকুৱা যোগাসন দেখিছোঁ, এনেকুৱা আচৰিত, সঁচাকৈ দে, মাইণ্ড ব্লোৱিং, লাজবাব।